মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই আজি আকৌ নতুন এটা টপিক লৈ তোমালোকৰ আগত আহিছোঁ। আজি মই তোমালোকৰ লগত কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন, যিটো আগন্তুক পৰীক্ষাত আহিবলগীয়া কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকৰ লগত আলোচনা কৰিম, আৰু সেইখিনিৰ এনচাৰ ইমান সহজ ভাষাৰে তোমালোকক দিম যে তোমালোকে এবাৰ দুবাৰ পঢ়িলেই মুখস্থ হৈ যাব। মই তোমালোকক এটা কথা ক'ব বিচাৰিছোঁ যে তোমালোকে এইটো কথা মই সকলো ভিডিঅ'টোতে কৈ আছোঁ যে তোমালোকে এই এনচাৰখিনি এবাৰ চাই লিখি লৈ মুখস্থ কৰি ল'বা। এবাৰ দুবাৰ পঢ়িলেই মুখস্থ হৈ যাব। অ'কে, গতিকে আহা আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি আলোচনা কৰিম ক্লাছ 9ৰ ইংলিছ টেক্সট বুক বিহাইভ, আৰু সেই বিহাইভৰ যিটো চেপ্টাৰ মাই চাইল্ডহুড, APJ আব্দুল কালামে লিখা, আৰু সেই মাই চাইল্ডহুডৰ পৰা কেইটামান MCQ তোমালোকৰ লগত আলোচনা কৰিম। আৰু ইয়াৰ ব্লু প্ৰিণ্টটো আমি আগতে চাই লওঁ। ইয়াৰ ব্লু প্ৰিণ্টটো হ'ল 1+1+2, তাৰমানে দুটা MCQ আহিব আৰু এটা 2 মাৰ্কছৰ কুৱেশ্যন আহিব। ঠিক আছে, এইটো মাই চাইল্ডহুড। প্ৰথম কুৱেশ্যনটো হ'ল নেম দ্য বায়োগ্ৰাফি ৰিটেন বাই APJ আব্দুল কালাম, আৰু বায়োগ্ৰাফিটোৰ নাম কি আছিল? সেইটো আছিল, অপশ্যন দিছে উইংছ অফ ফায়াৰ, মাই অটোবায়োগ্ৰাফি, মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ, ফায়াৰ অফ উইংছ। অলপ পাজল লাগাকে দিছে, এইটো হ'ল উইংছ অফ ফায়াৰ। অ'কে, হোৱাট ইজ দ্য দিনামণি মিনছ? দিনামণি মানে কি? আমি এই চেপ্টাৰটোত পাইছোঁ দিনামণি এটা নিউজ পেপাৰৰ নাম, এই নিউজ পেপাৰ। APJ আব্দুল কালাম was born at Rameshwaram. Okay, who is the author of my চাইল্ডহুড? মাই চাইল্ডহুডটো কোনে লিখিছিল? APJ আব্দুল কালাম। এইটো তো ইজি কুৱেশ্যন হয়। আবুল কালাম inherited faith in goodness and deep kindness from his father, his mother, his brother, all of the above. It হল his mother. এই question option number B. Okay, the word austere means, এই austere মানে কি? hard, stern, difficult, strictly moral. এই D number option টি strictly moral. Shiva Subramaniam Iyer was, who was Shiva Subramaniam Iyer? A social teacher, music teacher, a science teacher, an English teacher. আমি জানো যে a science teacher. Kalam inherited honesty and self-discipline from his father. Okay, how old was Abdul Kalam when the Second World War broke out in 1939? He was 8 years old. Okay, when was the narrator house built? Narrator মানে কালামৰ হাউচটো, narrator তো কালাম, আবুল কালাম হয়নে? কেতিয়া তেওঁৰ ঘৰটো বনোৱা হৈছিল? কিতাপত আছে, অপশ্যন দিছে 18th century, 16th century, middle of 19th century and beginning of 20th century. এইটো অপশ্যন C to correct. Okay, the name of the friends of Abul Kalam were Ramananda Shastri, Aurobindan, Shiva Prakashan. আমি সকলোৱে জানো এইটো, এই তিনিজন তেওঁৰ বন্ধু আছিল। অপশ্যন নম্বৰ A correct answer. The name of Abul Kalam's father was, তেওঁৰ ফাদাৰৰ নামটো কি আছিল? জলিমুদ্দিন, জৈনুল আবদিন, শামসুদ্দিন, কলিমুদ্দিন। এটা হল জৈনুল আবদিন। অপশ্যন B. Who is the father of Ramananda Shastri? Ramananda শাস্ত্ৰীৰ দেউতাৰ নাম কি আছিল? অৰবিন্দন শাস্ত্ৰী নহয়, শিৱ প্ৰকাশন নহয়, পক্ষী লক্ষ্মণা। এই পক্ষী লক্ষ্মণা C, অপশ্যন নম্বৰ C, এটা হল কারেক্ট আনসার। আবুল কালাম wanted to leave Rameshwaram. Rameshwaram কিয় এৰিব বিচাৰিছিল? To pursue his career, to become a politician, to pursue his studies, to improve his business. আমি জানো he want to leave Rameshwaram to pursue his studies. Option number C is correct. What did the new teacher ask to Kalam? নতুন শিক্ষকে কালামক কি কৈছিল? নতুন শিক্ষকে কালামক to go and sit at the back, পিছত গৈ বহিবলৈ কৈছিল। অপশ্যন নম্বৰ B. Abul Kalam was born in a rich family, middle class family, poor family, none of the above. আমি কিতাপত পাইছোঁ মিডল ক্লাছ ফেমিলি। অপশ্যন নম্বৰ B. Who was Shamsuddin? Shamsuddin কোন আছিল? কালামস ব্রাদার, কালামস ফাদার, কালামস ফ্রেন্ড, কালামস কাজিন। কালামস কাজিন। অপশ্যন নম্বৰ D. The word weekend means, weekend মানে কি? week, Sunday, Monday and end of the week. Option number D, end of the week. The word innate means, innate মানে কি? modern, inborn, old, none of the above.
এটো হল অপশন নম্বর বি ইনবর্ন এপিজে আব্দুল কালাম ওয়াজ ড্যাশ অফ ইন্ডিয়া আমি জানো যে প্রেসিডেন্ট অফ ইন্ডিয়া অপশন নম্বর বি আবুল কালাম ওয়াজ born into a dash family Tamil family Telugu family Bihari family and Marathi family option number A Tamil family okay APJ Abdul Kalam was born in Kanyakumari Kabul Rameshwaram Milan এই কোশ্চেনটো অলরেডি দেয়া হয়েছে তথাপি ইয়াতে অপশন চেঞ্জ কৰি দেওয়া আছে রামেশ্বরম অপশন নম্বর সি Question number 23 Zainalabdin was the dash of Abdul Kalam Abdul Kalam or Zainalabdin কি আছিল আমি অলরেডি কোশ্চেন বেলেগ কৈ পাইছো যে নেম অফ ফাদার Zainalabdin so he was also father Zainalabdin was the father of Abdul Kalam okay option number A the name of Kalam's mother was Sasiyamma Kashiyamma Asiyamma Shashikala এটা হল আসিয়া আম্মা অপশন নম্বর সি হু ইউজড টু ফিড এ গ্রেটার মেম্বার অফ পিপল এভরি ডে ফ্রম আউটসাইড দেন দ্য ফ্যামিলি মেম্বার কোনে খুৱাইছিল বহুতো মানুহক ঘৰৰ ফ্যামিলি মেম্বাৰতকৈ বেছি বাহিৰা মানুহক খুৱাইছিল এটা আমি জানো আসিয়া আম্মা কালামৰ মাই অপশন নম্বৰ সি Kalam's ancestral house was built in middle of the dash century এটো middle of 19th century আমি অলরেডি তাতে পাইছো Kalam's ancestral house was situated in the state Moscow state option A APJ Abdul Kalam was born in the year কোনটো সনত জন্ম হৈছিল অপশন নম্বৰ বি 1931 The demand for dash increased in the market during Second World War. It was tamarind seed. Option number A. 30 number question. Write the names of the daily newspaper mentioned in the story. It was Dinamoni. Dinamoni to newspaper. A chapter to উল্লেখ আছে. Option number B. Okay. আজি তোমালোকৰ লগত এই 30টা question আলোচনা কৰিলো পৰৱৰ্তী ভিডিঅত ইয়াৰ সেকেন্ড পাৰ্টটো আলোচনা কৰিম Okay. আজিৰ এই ভিডিঅটোৰ পৰা তোমালোকে যদি উপকৃত হৈছা তেতিয়াহলে লগৰ বন্ধুবৰ্গৰ লগত শেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুন আহিছা তেতিয়াহলে তলত যেটো সাবস্ক্ৰাইব বটন আছে তাতে ক্লিক কৰি দিবা আৰু সাবস্ক্ৰাইব কৰি দিবা ওকে আৰু তোমালোকৰ সহাৰি পালে ময়ো ভিডিঅটো বনোৱাৰ কাৰণে উৎসাহিত হ'ম ঠিক আছে ওকে আজিৰ বাবে ভিডিঅটো এখিনি ঠিক আছে